গেঠেলা মারিছে নেকি ইন্দ্রাণী তহবিলদার আত্মহত্যার ঘটনার গুছরর তদন্ত নমস্কার স্বাগত জানাইছো নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ সম্প্রচাৰ লৈ মই রশ্মিতাই এতিয়া প্রশ্ন উত্থাপন হৈছে যে ইন্দ্রাণী তহবিলদার আত্মহত্যার ঘটনার সানসৈল এতিয়া অব্যাহত আছে কিন্তু এই সংক্রান্ত জড়িত যি সকল বিজেপি নেতার নাম চর্চালৈ আহিছিল সেই সকলো কিন্তু এতিয়ালৈকে ছানমাৰি আৰক্ষীয়ে তলব কৰা নাই কিহৰ কাৰণে তলব কৰা নাই এই সকল বিজেপিৰ শীৰ্ষ নেতাক যদিও বা অনুৰাগ সলিহাই বহুকেইগৰাকী বিজেপিৰ নেতাৰ নাম উল্লেখ কৰিছে আৰু তেওঁ উল্লেখ কৰিছে যে তেওঁলোকে যিসমূহ টকা চাকৰি বাবদ লৈছিল ইন্দ্রাণী তহবিলদার আৰু অনুৰাগ সলিহাই সেইসমূহৰ কিছু অংশহে তেওঁলোকে নিজৰ লগত ৰাখিছিল অনুৰাগ সলিহাৰ এক বিস্ফোৰক ভাষ্য যে 3 লাখ টকা তেওঁলোকে প্ৰতিগৰাকী চাকৰিৰ প্ৰাৰ্থীৰ পৰা সংগ্ৰহ কৰিছিল আৰু সেই তাৰে 2.5 লাখ টকা তেওঁলোকে উৰ্ধতন কৰ্তৃপক্ষক দিছিল এতিয়া প্ৰশ্ন উত্থাপন হৈছে যদি অনুৰাগ সলিহাৰ এই ভাষ্য সত্য হয় তেনেহ'লে কোন এই উৰ্ধতন কৰ্তৃপক্ষ আনহাতে এই সংক্ৰান্তত বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ নাম সাঙোৰ পৰিছিল কিন্তু এতিয়ালৈকে সিদ্ধাৰ্থ ভট্টাচাৰ্যকো সোধা পোছা কৰা নাই আৰক্ষীয়ে অনুৰাগ সলিহাই উল্লেখ কৰিছে যে স্বাস্থ্য বিভাগৰ নামত তেওঁলোকে প্ৰতিগৰাকী প্ৰাৰ্থীৰ পৰা 3 লাখ টকাকৈ সংগ্ৰহ কৰিছিল আৰু বহুতো কেতবোৰ বিস্ফোৰক ভাষ্য প্ৰকাশ পাইছে অনুৰাগ সলিহাৰ জেৰাৰ কালচোৱা তেওঁলোকে উল্লেখ কৰিছে যে কেৱল গুৱাহাটী মহানগৰীয়ে নহয় নলবাৰী নগাঁও যোৰহাট এনেধৰণৰ বহু প্ৰান্তৰ পৰা বহু লোকৰ পৰা বহু চাকৰি প্ৰাৰ্থীৰ পৰা তেওঁলোকে 3 লাখ টকা সংগ্ৰহ কৰিছিল ইন্দ্রাণীয়ে কৈছিল যে 50,000 টকা তেওঁলোকে নিজৰ লগত ৰাখিব বাকী 2.5 লাখ টকা তেওঁলোকে ওপৰ মহলক দিব লাগিব এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে বিজেপিৰ কোন এই ওপৰ মহল কোন এই চাকৰিৰ সংক্ৰান্তৰ যি দালাল সেই দালালৰ সৈতে জড়িত হৈ পৰিছে যদি অনুৰাগ সলিহাই সত্যৰ কথাই কৈছে তেতিয়াহ'লে আৰক্ষীয়ে কিয় এতিয়ালৈকে এই উৰ্ধতন কৰ্তৃপক্ষ বা ওপৰ মহলক এতিয়াও তলব কৰা নাই সেয়া এটা ডাঙৰ প্ৰশ্ন হৈ দেখা দিছে আৰক্ষীয়ে অভিযান চলাইছিল অনুৰাগ সলিহা আৰু অসীম চক্ৰৱৰ্তীৰ ঘৰত আৰু তাৎপৰ্যপূৰ্ণ বিষয় যে দুয়োগৰাকীৰ ঘৰত আৰক্ষীয়ে উদ্ধাৰ কৰিছে জাপে জাপে এডমিট কাৰ্ড আৰু প্ৰাৰ্থী তালিকা 140 জনীয়া প্ৰাৰ্থী তালিকা আৰক্ষীয়ে উদ্ধাৰ কৰিছে অনুৰাগ সলিহাৰ ঘৰৰ পৰা আৰু এই 40 জনীয়া প্ৰাৰ্থী তালিকাক লৈ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে পোহৰে আহিছে যে যোৰহাট গুৱাহাটী নলবাৰী বিভিন্ন স্থানৰ প্ৰাৰ্থীয়ে অনুৰাগ সলিহা আৰু অসীম চক্ৰৱৰ্তীক চাকৰিৰ বাবদ লাখে লাখে টকা দিছিল আৰু পৰৱৰ্তী সময়ত এই যেতিয়া তেওঁলোকৰ চাকৰি নহ'ল বা যেতিয়া তেওঁলোকে চাকৰি নাপালে তাৰ পিছতেই অনুৰাগ সলিহা আৰু অসীম চক্ৰৱৰ্তীক টকা বিচাৰি এইসকল প্ৰাৰ্থীয়ে তেওঁলোকে বিচাৰি আহিছিল আৰু তেওঁলোকৰ পৰা সেই টকাখিনি উভতাই বিচাৰিছে যিহেতু তেওঁলোকৰ চাকৰি নহ'ল গতিকে তেওঁলোকে যিখিনি টকা চাকৰিৰ বাবে দিছিল সেইখিনি তেওঁলোকে উভতাই বিচাৰিছিল আৰু তাৰপিছতেই সমগ্ৰ এই যি ঘটনাৰ সূত্ৰপাত হ'ল ইন্দ্রাণী তহবিলদারে অনুৰাগ সলিহাক ফোন কৰি কৈছিল যে ফটো ভাইৰেল কৰাৰ বাবে তেওঁ হতাশগ্ৰস্ত হোৱা নাই তেওঁ হতাশ হৈছে যিহেতু বহু লোকে চাকৰিৰ বাবে যিহেতু ইন্দ্রাণী তহবিলদারে তেওঁলোকৰ পৰাও পইচা লৈছিল গতিকে টকাৰ বাবে তেওঁলোকক হেঁচা প্ৰদান কৰিছিল টকাৰ বাবে প্ৰেছাৰ দিছিল ইন্দ্রাণী তহবিলদারক আৰু সেইবাবে সেই ভৰ সহ্য কৰিব নোৱাৰে ইন্দ্রাণী তহবিলদারে খাইছিল গোটে গোটে স্লিপিং টেবলেট সেই কথা অনুৰাগ সলিহাক ফোনযোগে জনাইছিল ইন্দ্রাণী তহবিলদারে যে মোৰ ওচৰত আৰু কোনো গত্যন্তৰ নাই টকা মই দিব নোৱাৰোঁ সেইবাবে মই হয়তো আত্মহননৰ দৰে এটা কঠিন সিদ্ধান্ত ল'বলৈ গৈ আছোঁ ইফালে নেপালৰ কাঠমাণ্ডুৰ দাহালত অভিমন্যু দাসে তাত আত্মগোপন কৰি থকা বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে আৰু ইতিমধ্যেই অসম আৰক্ষীৰ এটি দল নেপাললৈ বুলি ৰাওনা হৈছিল আৰু তাতে তেওঁলোকে অভিযান আৰম্ভ কৰিছে আৰু অভিমন্যু দাসে যিহেতু বিভিন্ন প্ৰান্তত তেওঁৰ নামসমূহ সলাই ৰাখে তেওঁ স্বপ্নবেশ ধাৰণ কৰে স্বপ্ন নাম লৈ বিভিন্ন প্ৰান্তত এনেদৰে প্ৰবঞ্চনাৰ জাল মেলি আহিছে পূৰ্বে মাধুৰ্য দাস আৰু অভি দাস নামেৰে অভিমন্যু দাসে বিভিন্ন জনৰ পৰা বহু টকা আত্মসাত কৰিছিল আৰু ইতিমধ্যেই গুৱাহাটী মহানগৰ বিভিন্ন থানাত অভিমন্যু দাসৰ বিৰুদ্ধে বহুকেইটা গোচৰ ৰুজু হৈ আছে আনকি অভিমন্যু দাসৰ পত্নীয়েও ছানমাৰি থানাত এক গোচৰ দিছিল তেওঁ উল্লেখ কৰিছে যে পত্নীৰ নামত ঋণ লৈ সেই প্ৰবঞ্চনা কৰিছিল অভিমন্যু দাসে আৰু সেয়েহে পত্নীয়েও 2021 বৰ্ষত অভিমন্যু দাসৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল আনহাতে এই যে চাকৰি বজাৰখনৰ কথা পোহৰে আহিছে তাৰ পিছতে এতিয়া সৰব হৈ পৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াও তেওঁ কালি সংবাদমেল সম্বোধন কৰি উল্লেখ কৰিছে যে এতিয়া যিহেতু সকলো কথা জল জল পটপট হৈ ওলাই পৰিছে যে কেনেদৰে এখন চাকৰি বজাৰ চলি ৰচিছিল বহিছিল আৰু সেই বজাৰখনত কেনেদৰে বিজেপিৰ এইসকল নেতা পালি নেতা জড়িত হৈ পৰিছিল আৰু যিহেতু অনুৰাগ সলিহাই নিজে উল্লেখ কৰিছে
কৈছে যে 2.5 লাখ টকা ওপৰ মহলত দিব লাগে গতিকে ওপৰ মহল কোন শেক লৈ ন্যায়িক তদন্ত হ'ব লাগে আৰু কেবিনেট যিখন বৈঠক কালি অনুষ্ঠিত হৈ গ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 100তম কেবিনেট সেই কেবিনেটত কিন্তু এই যে বিষয় সমগ্ৰ ৰাজ্যকে তোলপাৰ কৰি তুলিছে সেই বিষয়ে কিন্তু স্থান নাপালে তাক লৈ উদ্বেগ প্ৰকাশ কৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া তেওঁ উল্লেখ কৰিছে যে কেবিনেটত এই বিষয়ে স্থান পাব লাগিছিল আৰু এই ঊৰ্ধতম কৰ্তৃপক্ষ বা ওপৰ বহল কোন তাক লৈ ন্যায়িক তদন্ত হ'ব লাগিছিল আৰু যিটো ভাইৰেল অডিঅ'ত প্ৰকাশ পাইছে বহুকেইগৰাকী বিজেপি নেতাৰ নাম গতিকে এই বিজেপি নেতাসকলক কিয় তলব কৰা নাই তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে জুনমণি কাণ্ডৰ দৰেই আচলতে গেঠালা মাৰিব নেকি ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ ঘটনাৰ তদন্ত তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে সচেতন মহলে দাবী কৰিছে যে এই তদন্ত প্ৰক্ৰিয়া অতি ক্ষিপ্ৰতাৰে হওক আৰু যদি বিজেপি শীৰ্ষ নেতা ইয়াত জড়িত হৈ পৰিছে তেওঁলোকেও তদন্তৰ আওতালৈ আহক